নমস্কাৰ বন্ধুসকল, ব্ৰাদাৰ্ছ পিগাৰ্ড এণ্ড কালিভিশ্যন চেনেলটিলৈ আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, ইয়াতে আপোনালোকে চাৰিটা পিগলেটছ দেখিছে, তাৰে ভিতৰত তিনিজনী ফিমেল হয় আৰু এই তিনিজনী ফিমেল মই চেল কৰিম। তো ইহঁতৰ বয়সটো আপোনাৰ তিনি মাহৰ পৰা চাৰে তিনি মাহৰ ভিতৰত হৈছে আৰু ওজনটো আপোনাৰ 25+ আছে। কিন্তু এজনী মাত্ৰ অকণমান কম আছে, বাকী দুজনী 25+ আছে। যদি কোনোবাই নিজৰ কাৰণে ব্ৰিডিঙৰ কাৰণে ৰাখিব বিচাৰে তো ল'ব পাৰিব। খুব ভাল গ্ৰথ হৈছে, আপোনালোকে বডি ষ্ট্ৰাকচাৰবিলাক দেখিছে, গঠনবিলাক দেখিছে, খুব ধুনীয়া। আৰু আপোনালোকে পিগলেটছ ক্ৰয় কৰোঁতে সদায় নিপলছবিলাক চাই ল'ব কিমানটা আছে। তো এইজনী আপোনালোকে দেখিছে ছাইডত থকাজনী, এইজনীৰ আপোনাৰ 16টা আছে আৰু বাকী দুজনীৰ 14টাকৈ আছে। মানে ব্ৰিডিঙৰ কাৰণে বেষ্ট আৰু, কাৰণ যদি আপোনালোকে ভালকৈ ছাৰ্ভিচ দিয়ে বা ক্ৰছ কৰায় তেতিয়াহ'লে 10-ৰ পৰা 12টা বা 12টাৰ পৰা 14টা পোৱালি হোৱাটো স্বাভাৱিক। গতিকে যদি আপোনাৰ নিপলছে 12টা থাকে বা 10টা থাকে তেতিয়াহ'লে বাকী পোৱালিখিনিৰ কাৰণে আৰু বাকীখিনিয়ে নষ্ট হয়। গতিকে নিপলছটো বেছি থাকিলে আপোনালোকৰ 10টা পোৱালি যদি হয়, 14টা যদি থাকে তেতিয়াহ'লে ধুনীয়াকৈ আপোনালোকে একে গ্ৰথ হিচাপতে আপোনালোকে পোৱালিখিনি ডাঙৰ কৰিব পাৰিব। কিন্তু যদি আপোনাৰ 12টা নিপলছ থাকে, 14টা পোৱালি হয়, তেতিয়াহ'লে সেই দুটাৰ কাৰণে বাকীখিনিও নষ্ট হয়। মোৰ বহুতবাৰ তেনেকুৱা ধৰণৰ কণ্ডিশ্যন হৈছে। মই প্ৰথমতে যিটো গাহৰি মাইকী গাহৰি লৈ আহিছিলোঁ সেইটো ব্ৰিডিঙৰ কাৰণে আনিছিলোঁ আৰু তেতিয়া মই এটা ফুলৰ কাৰণে লৈ আহিবলগীয়া হ'ল। তো তাৰ কাৰণে মই 14টা দুবাৰ পোৱালি পালোঁ, কিন্তু সেই 14টা পোৱালিখিনি 12টা নিপলছৰ কাৰণে আৰু বাকীখিনিও নষ্ট হৈ যোৱাৰ নিচিনা হৈছে। গতিকে আপোনালোকে সেই সমস্যাটো যাতে ভৱিষ্যতে নাপায় তাৰ কাৰণে মই কৈছোঁ আপোনালোকক, যেতিয়া পোৱালি ক্ৰয় কৰিব আপোনালোকে নিপলছটো চাই ল'ব, 14টাৰ ওপৰত থাকিলেহে ব্ৰিডিঙৰ কাৰণে আপোনালোকে সেই পোৱালি ক্ৰয় কৰিব। তাৰ তলত থাকিলে আপোনালোকে পৰাপক্ষত ক্ৰয় নকৰাটোৱে আপোনাৰ বেছি ভাল হ'ব, কাৰণ যেতিয়া আপোনাৰ 12টাৰ পৰা 14টা পোৱালি হ'ব, আপোনাৰ নিপলছ থাকিব 12টা, দুটা পোৱালি নষ্ট হৈ গ'লে আপোনালোকৰ বহুত বেছি বেয়া লাগিব। গতিকে আপোনালোকে পৰাপক্ষত নিপলছ বেছি থকা গাহৰি পোৱালিকহে ল'ব আৰু বডি ষ্ট্ৰাকচাৰবিলাক চাই ল'ব। আপোনালোকে মোৰ পোৱালিখিনিক দেখিছে, বডিটো কিমান ধুনীয়া গঠন আৰু বহুত বেছিও এজ হোৱা নাই ইহঁতৰ। ইয়াত এতিয়া যদি ইহঁতক ভালকৈ দানা পানী দিয়ে, মোটামুটি আপোনাৰ আৰু 3 মাহমান যদি ভালকৈ দানা পানী দিয়ে তেতিয়াহ'লে হিটত আহিবই আৰু। তো ব্ৰিডিঙৰ কাৰণে খুব ধুনীয়া এতিয়া হৈ আছে, যদি কোনোবাই ল'ব বিচাৰে মোৰ লগত যোগাযোগ কৰিব। আৰু ব্ৰিডৰ কাৰণে আপোনালোকে চিন্তা নকৰিব, এইটো পিয়'ৰ লাৰ্জ হয়, ইয়র্কশায়াৰ ব্ৰিড হয়। আৰু মই কেতিয়াও আপোনালোকক ক্ৰছ পোৱালি বা ইনব্ৰিডিং হোৱা পোৱালিক বিক্ৰী নকৰোঁ। আপোনালোকে নিশ্চিন্ত মনে লৈ যাব পাৰিব ব্ৰিডিঙৰ কাৰণে। যিসকলে ইতিমধ্যে মোৰ পৰা পোৱালি ক্ৰয় কৰিছে তেওঁলোকে নিশ্চয় গম পাইছে মই তেওঁলোকক মিছাকৈ পেলাই কেতিয়াও পোৱালি বিক্ৰী কৰা নাই। আৰু এইকেইটাও আপোনাৰ পিয়'ৰ লাৰ্জ হয়, ইয়র্কশায়াৰ হয়, আপোনালোকে নিশ্চয় দেখি পেলাই অনুমান কৰিব পাৰিছে আৰু।